ফ্ৰেণ্ডছ, মই এতিয়া দেওপানি মন্দিৰলৈ যোৱা এটা ভিডিঅ' আপলোড কৰিম। আপোনালোকে কেনে লাগিছে এই ভিডিঅ'টো চাই পেলাই আপোনালোকে কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল বটনটো টিপি দিব। অনুগ্ৰহ কৰিছোঁ আমাৰ এই ইমান পবিত্ৰ জেগাটোৰ গোলাঘাটৰ পৰা প্ৰায় 50 কিলোমিটাৰ নিলগত মা দেওপানী মন্দিৰ আপোনালোকে ভিজিট কৰিব। বহুত ভাল জেগা, আধ্যাত্মিক দিশৰ পৰা বহুত ভাল জেগা, আপোনালোকৰ পৰিয়ালৰ লগত ভিজিট কৰিব। মই প্ৰায়ভাগেই যাওঁ, গতিকে আমি সকলো ৰাইজক অনুৰোধ কৰিছোঁ যে মা দেওপানী মন্দিৰ ভিজিট কৰিব, তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ কৰিব। মই ধন্যবাদ। নামবৰত ড্ৰাইভিং কৰি থাকোঁতে কিনাৰত এনেকৈ আছে, ভাল লাগে, মানুহ চানুহ নাই, আপোনালোকক দেখাইছোঁ অলপ। গোলাঘাটৰ পৰা দেওপানী আহি থাকোঁতে আপোনালোকে দেখিব বৰ ধুনীয়া ৰাস্তাটো। গাইজ, আমি এতিয়া নাম্বৰত ৰখি আছোঁ, নাম্বৰ ৱাইল্ড লাইফ চেংচুৰী। ইয়াতে ৰখি পেলাই আমি চাহ খাই আছোঁ। দেওপানী যাওঁতে এই জেগাডোখৰ বিৰাট ধুনীয়া লাগে, বিৰাট ধুনীয়া লাগে, ঠিক আছে। আমি আপোনালোকক দেখাইছোঁ কেনেকৈ আমি আহি পেলাই, এই ৰাস্তাটো বিৰাট ধুনীয়া, দেখিছে, একদম গাড়ী নাই, এইপিনেও গাড়ী নাই, বিৰাট ধুনীয়া জেগা। আৰু আমি ইয়াতে ৰখি পেলাই এতিয়া চাহ খাই আছোঁ, চাহ খাই আছোঁ। চাহ দিয়া পম্পি, গাইজ নমস্কাৰ। মই এতিয়া দেওপানী মন্দিৰৰ প্ৰাংগণত আছোঁ আৰু দেওপানী মন্দিৰ আমাৰ গোলাঘাটৰ পৰা প্ৰায় 50 কিলোমিটাৰ আৰু আমি এই মন্দিৰ প্ৰাংগণতে আছোঁ। দেওপানী মন্দিৰত মই প্ৰায়ভাগে আহি থাকোঁ আৰু ইয়াত পূজা কৰি বিৰাটেই ধুনীয়া লাগে। আপোনালোকে ভিতৰটো চাব নোৱাৰিব যিহেতু কেমেৰাৰ প্ৰৱেশ বন্ধ, আৰু এই শ্ৰী বৈষ্ণৱ সুৰেন্দ্ৰ ৱেলফেয়াৰ প্ৰতিষ্ঠানে এই মন্দিৰটো চোৱা চিতা কৰে, এইটো এটা ট্ৰাষ্ট আৰু ইয়াত বহুতো মানুহ আহে। আপোনালোকে দেখিছে এইজোপা এজোপা গছ, যিজোপাত ৰঙা ফিটা বান্ধি বহুত মানুহৰ ফল প্ৰাপ্তি হৈছে। আৰু মই আপোনালোকক অলপ থুলমূলকৈ দেখাই দিছোঁ মন্দিৰ প্ৰাংগণটো। প্ৰাংগণত এইজোপা জৰি গছ আপোনালোকে দেখিছে আৰু হাজাৰ হাজাৰ মানুহে ইয়াত ৰঙা ফিটা বান্ধি তেওঁলোকৰ ফল প্ৰাপ্তি হয়। আৰু এই মন্দিৰৰ সন্মুখত আৰু আপোনালোকে দেখিব পাৰিছে ইয়াত আপোনালোকে মন্দিৰৰ নাৰিকলৰ ভাঙে, এইপিনে বলিশাল আৰু এইপিনে প্ৰসাদৰ জেগা আছে, প্ৰসাদ ঘৰ, এইপিনে এনেকৈ মই যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু ইয়াত আপোনালোকে পূজা মন্দিৰৰ চাকি বন্তি জ্বলাব পাৰিব, যিহেতু দুৰ্গা পূজাৰ সময়ত ইয়াত হাজাৰ হাজাৰ ভক্তৰ ভিৰ হয়। আপোনালোকে দেখা পাইছে দেওপানী মা মন্দিৰ, এয়া কাৰ্বি আংলং জিলাত যদিও গোলাঘাটৰ পৰা প্ৰায় 50 কিলোমিটাৰ নিলগত অৱস্থিত এয়া মন্দিৰ প্ৰাংগণ। বলক তেন্তেহ'লে আজি এই দেওপানীৰ মাৰ মন্দিৰৰ এই সৰু ভিডিঅ'টো মই ইমানতে এণ্ড কৰিছোঁ। আপোনালোকে চাব মোৰ ভিডিঅ'বোৰ আৰু একেবাৰে শেষত আমি চেণ্ডেল পিন্ধিবলৈ আহিছোঁ, চেণ্ডেল ঘৰত চেণ্ডেল পিন্ধিছোঁ, চেণ্ডেল থৈ গৈছিলোঁ।
feel well. এইটো এটা মেৰিজ হল, মেৰিজ পাৰ্টিবোৰ ইয়াত পাতে। যিহেতু দেওপানী মা মন্দিৰ বহুতে অহা নাইকিয়া, আপোনালোকে আহিব, বিৰাট ধুনীয়া মন্দিৰ হয়, আপোনালোকৰ মনোকামনা পূৰ্ণ হোৱাৰ এটা স্থান কাৰ্বি আংলং জিলাৰ এই দেওপানী মন্দিৰৰ কথা নক'লেও হ'ব। জয় মা দেওপানী। এয়া গেটৰ সন্মুখত মই লৈছোঁ, বাহিৰত বহুত দোকান আছে, বহুত দোকান আছে। ইয়াতো মই দেখা গৈছে, ভিডিঅ'টো চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল বুটামটো টিকি দিব যদিহে আপোনালোকে ভিডিঅ'টো ভাল পাইছে। ছাৰ ধন্যবাদ।